নমস্কাৰ অসমবাসী ৰাইজ আপোনালোকৰ ওচৰত আজি এটা মই দুখ লগা ভিডিঅ' লৈ আহিছোঁ অংগনবাড়ীৰ কেন্দ্ৰৰ এটা খুবেই দুখ লগা ভিডিঅ' আপোনালোকৰ ওচৰত লৈ আহিছোঁ হয় এইখন চৰ চৰকাৰে কি কৰি আছে মানে দুই বছৰ পাৰ হৈ গ'ল এতিয়ালৈকে এইখন কেন্দ্ৰ এতিয়ালৈকে ঠিক হৈ পৰা নাই সদায় মানুহ আহি থাকে যাই থাকে আহি থাকে যাই থাকে যে বনাই দিম বুলি কৈ থাকে কিন্তু এতিয়ালৈকে হৈ অহা নাই যি নহওক এই নাও নাও কণমানিকেইটা সেইখন স্কুলতে পঢ়ি আছে এটা কিমান ভয়ংকৰ কথা যদি ওপৰৰ পৰা যদি সহি পৰে কিবা কাৰণত কিবা এটা বস্তু যদি গাত পৰি যায় তেতিয়া সেইবোৰ দায়ী হ'ব কোন এটা ডাঙৰ প্ৰশ্ন আহি পৰিল সেইবোৰৰ দায়ী হ'ব কোন আজি দুই বছৰ ধৰি যদি আমাৰ অংগনবাদীৰ কেন্দ্ৰটোৱে ঠিক কৰি দিব পাৰা তেনেহ'লে আমাৰ বাইদেউসকলে আজি ইমান বছৰেদি ধৰ্ণা দিছে আৰু দৰমহা দিব বুলি কি আশা কৰিম আৰু কি আশা কৰিব আপোনালোকে সেয়েহে শিশুসকলৰ ভৱিষ্যত গঢ়াৰ প্ৰথমখন কমাৰশালেই হ'ল অংগনবাদী চেণ্টাৰ যিটো সময়ত নেকি ভাৰত চৰকাৰে মডেল অংগনবাদী চেণ্টাৰ নিৰ্মাণ কৰি আছে সেই সময়ত এইটো হৈছে মাজৰ চুবাৰ বড়ো গাঁৱৰ পাঁচশ ঊনচল্লিছ নম্বৰ অংগনবাদী চেণ্টাৰ আজিৰ পৰা দুবছৰ আগতে ধুমুহাই এই অংগনবাদী চেণ্টাৰটোৰ টিংসমূহ উৰাই নিছিলে তাৰপিছত কিন্তু শিশুসকলে কিদৰে তেওঁলোকৰ ভৱিষ্যত গঢ়াৰ সপোন দেখিছে মোৰ কেমেৰা সহযোগীয়ে দেখুৱাব বৰষুণ আহিলেই তেওঁলোকে বৰষুণৰ তিটিবুৰি এইদৰে আচলতে শি কণ কণ শিশুসকলে অংগনাবাদী চেণ্টাৰত আহি পেলাই তেওঁলোকে পাঠ গ্ৰহণ কৰিব লাগে শিক্ষাদান শিক্ষা গ্ৰহণ কৰিব লাগে আৰু এইদৰেই আচলতে শিক্ষা দান কৰি আছে দুগৰাকী মহিলাই অংগনাবাদী কৰ্মীয়ে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম এয়ে হৈছে অ দুৰৱস্থা যিটো সময়ত মডেল অংগনাবাদীৰ ঠাক ঢোল বজাই চৰকাৰখনে মডেল অংগনাবাদীৰ আদৰ্শ অংগনাবাদী চেণ্টাৰৰ কথা কৈ থাকে সেই সময়ত এইটো অংগনাবাদী চেণ্টাৰে সম্পূৰ্ণ ফুফুলা স্বৰূপ উদুঙাই দিছে এটা কথা ক'ব লাগিব যে চৰকাৰে বহুত থাক ঢোল বজালৈ কিন্তু কিমান সামগ্ৰী দিছে মোৰ কেমেৰা সহযোগে দেখুৱাইছে এই সামগ্ৰীসমূহ যোগান ধৰিছে আৰু এই সামগ্ৰীসমূহ কিন্তু এইদৰে আচলতে অনাদাৰ হৈ পৰি আছে বৰষুণ দিলে ক'তো থব নোৱাৰি ৰাখিব নোৱাৰি আৰু যাৰ ফলত এই এই সামগ্ৰীসমূহ বেয়া হৈ গৈছে বতাহ বৰষুণ ৰ'দত মানে বাচ্ছাখিনিক লৈ পেলাই আচবাছবিলাক আমি ইয়াতে মানে জাপি মেলি থৈ দিওঁ যিখিনি বৰষুণ নপৰে আৰু বাকী বহুতখিনি সামগ্ৰীয়ে মানে মোৰ মানে কৰ্মী ঘৰতে ৰাখো আৰু মই যিহেতু কৰ্মী চৰকাৰক জনাইছোঁ সকলো কি কয় মানে হয় লগে লগেতো দিব নোৱাৰি অফিচিয়েল বস্তু হ'ল ত' দুবছৰে হৈ গ'ল মাহে মাহে ৰিপৰ্ট দিয়ে থাকোঁ দি থাকিলেও এনেকুৱা অৱস্থা হৈ আছে ছুপাৰভাইজাৰে আহি যায় চি ডি পি বাইদেউ আহিছে আগতে ছাৰ আছিলে ছাৰক মানে মই নিজে গোটেইখিনি দেখুৱাই লৈ গৈছোঁ তথাপিও মানে ছাৰেও একো নকৰিলে এতিয়া বৰ্তমান বাইদেউ আছে বাইদেৱে কি কৰে নাজানো কিন্তু আমাৰ মানে কলাইগাঁও বিধানসভাৰ মানে ছাৰকো জনাইছোঁ ইতিমধ্যে মানে এপ্লিকেশ্যন কৰিছোঁ মই বিধায়ক মহোদয়ক আৰু লগতে মানে নতুন চেণ্টাৰ অহালৈকে বা নাচায় যাতে ছাৰে আমাক যাতে সহায় কৰি দিয়ে এইখিনি মানে বাচ্ছাখিনিক চিন্তা কৰি মানে তিনপাত হ'লেও মানে অলপ সহায় কৰি দিবৰ কাৰণে আমি মেৰামতি কৰোঁ বৰষুণ দিলে আপোনাৰ শ্ৰেণীৰ পাঠদান বন্ধ হৈ যায় হৈ যায় বাৰন্দা আছে অসুবিধা হ'লে গাৰ্জেন বিলাকে নিব আহিলে আৰু হয় দুটা বছৰে এনেকুৱাই পাঠদান কৰি আছো হয় দুটা বছৰে এইদৰে পাঠদান কৰি আছে এই কণ কণ শিশুসকলৰ ভৱিষ্যতৰ কথা চিন্তা কৰি আচলতে আচলতে টিং নোহোৱাকৈও এই ঘৰটোত তেওঁলোকে শিক্ষাদান কৰি আছে মোৰ লগত সহায়িকা বাইদেউগৰাকী আছে তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম বাইদেউ কেনেকুৱা আপোনালোকৰ কেনেকুৱা অসুবিধা হয় নমস্কাৰ সমস্যাটো এতিয়া বহুতে কেনেকৈ কম মানে ভাষা নাই ক'বৰ কাৰণে এনেকুৱা অসুবিধা মানে সন্মুখীন হৈছে যে মানে কি কৰিম চৰকাৰৰ আৰ্দেশ স্কুল নকৰিলেও নহয় প্ৰতিদিনে আমি চাৰে সাত বজাত আমি উপস্থিত হ'ব লাগে চাৰে এঘাৰটা বজালৈকে থাকিব লাগে সেইখিনিৰ সময়ত আমাৰ মানে কি হয় কেতিয়াবাতো ৰ'দ দিলে বাৰু সহ্য কৰি হ'লেও থাকোঁ গৰমত কিন্তু বৰষুণ দিলে বিশেষকৈ আমাৰ অসুবিধা ৰ'দ দিলেওতো ৰ'দ দিলেও অসুবিধা হয় কিন্তু তথাপিও আমি এনেকৈ থাকিব পাৰোঁ কিন্তু বৰষুণ দিলেতো এনেকুৱাও নোৱাৰোঁ অলপ বেয়াও লাগে এনেকুৱা সৰু লাগে কেতিয়াবা মানে মনৰ পৰাকে কান্দো নো ওলাই আহে এনেকৈ ভাঙি পৰাৰ নিচিনা হৈ যাওঁ মানে এনেকুৱা কিয় গুৰুত্ব নিদিয়ে চৰকাৰে কি কৰে নে গুৰুত্ব দিয়া নাই নাজানো আমি ভিডিঅ'বিলাক পঠাই থাকোঁ বৰষুণ দিলে কেনেকৈ পাঠদান কৰোঁ কেনেকৈ পৰিস্থিতিত থাকোঁ আমি গোটেই মানে ভিডিঅ' কৰি মানে আমি গ্ৰুপত দি দিওঁ সেইবিলাকতো আমাৰ চিডি পিয়ে বাইদেউ দেখাই পায় বা আমাৰ চুপাৰভাইজাৰৰ পৰা চি ডি পি লৈকে গুচিয়ে যায় তথাপিও মানে কোনো গুৰুত্ব নাই তেওঁলোকে কয় দে চৰকাৰৰ মানে কথা কি ক'ম এনেকৈ বুলি কয় পাৰালৈকে আমিও চেষ্টা কৰিছোঁ বুলিও কয় তেওঁলোকেওতো আমাক কৰি দিব নোৱাৰে আমিওতো নিজে কৰি ল'ব নোৱাৰোঁ পাৰাখিনিলৈকে আমি বাঁহ গছ এইবিলাক কাটি মানে গাৰ্জেনবিলাক মাতি যিখিনি পাৰে সেইখিনি যিখিনি পাৰোঁ আমি সেইখিনি কৰোঁ তেনেকুৱাই চলি আছোঁ আৰু এতিয়া মানে দুখ লাগিলেও বেয়া লাগিলেও মানে উপায় নাই আৰু ডিউটিতো ডিউটি কৰিবই লাগিব তেনেকুৱা আৰু বৰষুণ দিলে বোলে আমি ঘৰৰ হৈ থাকিব নোৱাৰোঁ আহিবই লাগে বাৰ চৈধ্যজনমান আছিলে আমাৰ তেৰজন আছে তেতিয়া হয় আচলতে তেৰজন থকা এই চেণ্টাৰটোত আচলতে আজি দুবছৰ আগতে টিন পাতখিনি উৰাই গৈছিলে তাৰপিছত কিন্তু এই শিশুসকলে তেওঁলোকে ৰ'দ বৰষুণ একেকাৰ কৰি আচলতে এইদৰে পাঠদান কৰি থাকিব লগা হৈছে যিহেতু এখনেই চেণ্টাৰ আছে আৰু এই বাইদেউগিৰিকেইজনীও আচলতে বহু কষ্টেৰে এই শিশুসকলক ভৱিষ্যতৰ আচলতে কাৰণে পাঠদান কৰি থকা পৰিলক্ষিত হৈছে তাৰপিছতো কিন্তু বিভাগীয় কৰ্তৃপক্ষক বহু তেওঁলোকে আবেদন নিবেদন কৰিছিলে তাৰপিছতো কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে যিটো সময়ত মডেল অংগনাবাদী চেণ্টাৰৰ কথা কৈ পেলাই চৰকাৰে যি ঢাক ঢোল বজাই আছে সেই সময়ত এই তথ্যবছ এই অৱস্থাই আচলতে উদুঙাইছে অংগনাবাদী চেণ্টাৰসমূহৰ দূৰৱস্থ মাজৰ চুবাৰ বড়ো গাঁৱৰ পাঁচশ ঊনচল্লিছ নম্বৰ অংগনাবাদী চেণ্টাৰ আজিৰ পৰা দুবছৰ আগতে ধুমুহাই এই অংগনাবাদী চেণ্টাৰটোৰ টিংসমূহ উৰাই নিছিলে তাৰপিছত কিন্তু শিশুসকলে কিদৰে তেওঁলোকৰ ভৱিষ্যত গঢ়াৰ সপোন দেখিছে মোৰ কেমেৰা সহযোগে নিশ্চয় এইখন কেন্দ্ৰখন এটা কিমান ভয়ংকৰ ৰূপত আছে ধুমুহা বতাহত এদিন টিং পাতবিলাক উৰাই লৈ গৈছিলে আৰু সেই উৰাই নিয়াৰ পিছত আজিও এনেকৈয়ে থাকিল আৰু তেনেকৈয়ে এই বাচ্ছাবিলাকক তেনেকৈয়ে পহৰাই আছে না বৰষুণ দিলে না তাতে থাকিব জেগা আছে না ৰখিব জেগা আছে না চেফটিৰ জেগা আছে যদি তাৰে ওপৰৰ পৰা যদি কিবা এটা খহি কিনে গাত পৰি যায় তাতে কণমানি কণমানি বাচ্ছা কোনে ৰিক্স ল'ব এইবোৰ সেইকাৰণে আমাৰ অসম চৰকাৰক অনুৰোধ জনোৱা হৈছে যে এনেকুৱা এনেকুৱা যদি অংগনবাড়ী ভাঙা চিঙা হৈ আছে সেইবিলাক মেৰামতি অতি সোনকালে কৰি দিয়ে যেন কাৰণ তাতে শিশু বাচ্ছাবিলাক অহা যোৱা কৰে পঢ়া শুনা কৰে কাৰণ কিবাকৈ যদি কিবা এটা বস্তু খহি পৰে এটা বহুত ভয়ংকৰ পৰিস্থিতি হৈ যাব কাৰণ আমাৰ আই মাতৃ সকলো তাৰে ভিতৰতে থাকে আমাৰ ৰান্ধনীসকলৰ ভিতৰত থাকে বাইদেউসকলৰ ভিতৰত থাকে সকলোখিনি ভিতৰতে থাকে যদি সকলোখিনি যদি ভিতৰতে যদি অসুস্থ হৈ যায় কিবা কাৰণত এইবিলাক ৰিস্ক কোনে ল'ব কাৰণ সঁচাকৈ বেয়া লগা ঘটনা আৰু আপোনালোকক মই কৈছোঁ যে মোৰ চেনেলত আহিছে যদি ছাবস্ক্ৰাইব আৰু লাইক কমেণ্ট কৰি যাব আশা কৰোঁ আৰু মই বেলেগতকৈ বেলেগ মই নিউজ লৈ আহোঁ আপোনালোকৰ ওচৰত অতিকৈ বেলেগ বহুত বেলেগ ধৰণৰ নিউজ যি নিউজ আপোনালোকে বেলেগত কেতিয়াও দেখা নাপাব আৰু ইয়াতে আমাৰ ভিডিঅ'টো সমাপ্ত কৰাৰ বাবে গাইজ জয় আহোম